ইয়াৰে মেইন গাহৰি মাংস কেনেকুৱা ধুনীয়া লাগিছে। আৰু এইফালে আছে ইয়াৰে ব্ৰইলাৰ কাৰী, লোকেল চিকেনো পাব, ব্ৰইলাৰো পাইছে, দেখিবলৈ পাইছে ছাগলী মাংস ইয়াৰে কেনেকুৱা ধুনীয়া লাগিছে একদম আলুৰ লগত। তো গাইছ আজি ভিডিওটো হ'ব গৈ আছে ৰঙালী ভোজনালয় যিখন ভাঙাগড়ত আছে, তো ইয়াতে আহিছোঁ আৰু ইয়াৰে গাহৰি মাংস ছাগলী মাংস টেষ্টি বুলি শুনিছোঁ, মাছ বিভিন্ন ধৰণৰ খানা ইয়াতে পাই যায়, থলুৱা খাদ্য কম দামত পোৱা যায় আৰু কোৱালিটি খানা, দুপৰীয়া মানুহৰ ভিৰ দেখিবলৈ পোৱা যায়। তো দেখিবলৈ পাইছে বেকগ্ৰাউণ্ড বহুত মানুহে খাই আছে ৰঙালী ভোজনালয়, ব'লক গাহৰি মাংস খাবৰ কাৰণে বহুত বেছি এক্সাইটেড হৈছোঁ। পৰ্ক থালি 110 টকাত আপোনালোকে পাই যাব, লগতে মটন থালি আপোনালোকে 130। তো গাইছ এইখনৰ লোকেশ্যনটো মই আপোনালোকক জনাই দিওঁ, এইখন আছে ভাঙাগড়ত, তো ৰাইট চাইডে আপোনালোকে দেখিবলৈ পাইছে আগত সেইখন হ'ল ভাঙাগড় ফ্লাইঅভাৰ ষ্টাৰ্ট হৈ গৈছে, মানে গণেশগুৰি ছাইডৰ পৰা যদি আপোনালোকে আহে ভাঙাগড় ফ্লাইঅভাৰখন ষ্টাৰ্ট নহওঁতে আপোনালোকে তেল ডিপুটোৰ কাষতে আছে, তো ওচৰতে নেম কেয়াৰ হস্পিটেল, GMCH হস্পিটেল আছে, আপোনালোকে আহিব পাৰিব। মানে গণেশগুৰি ছাইডৰ পৰা যদি আহে আপোনালোকে ভাঙাগড় ফ্লাইঅভাৰখন নাপাওঁতে আছে, আৰু যদি আপোনালোকে এইটো উলুবাৰী ছাইডৰ বা ভাঙাগড় ছাইডৰ পৰা আপোনালোকে ইউ টাৰ্ণ লৈ পেলাই আহিব লাগিব। তো বলক এতিয়া ভিতৰলৈকে যাওঁ, আপোনালোকক দেখাই আছোঁ বঢ়িয়াকৈ ইয়াতে কি কি খানা পোৱা যায়। তো গাইছ দেখিবলৈ পাইছে পুৰা ভিৰ লাগি গৈছে, মানুহে খাই আছে, তো মই আপোনালোকক খাই দেখাই দিওঁ। এইটো হ'ল ইয়াৰে মানে ভিতৰ ভাগ, ইয়াতে বহি পেলাই আপোনালোকে খাব পাৰিব আগৰ। আৰু গাইছ এইফালে দেখিবলৈ পাইছে ইয়াতে বিভিন্ন ধৰণৰ মাংস মাছখিনি ৰাখি থৈ দিছে। প্ৰথমতে জানিলোঁ এইটো কিহৰ মাংস, লোকেল চিকেন কাৰী দেখিবলৈ পাইছে গাইছ, লোকেল চিকেন কাৰী কেনেকুৱা গৰম গৰম একদম ধোঁৱা ওলাই আছে। তাৰপিছত মই দেখাই আছোঁ আপোনালোকক বঢ়িয়া বঢ়িয়া বঢ়িয়া। ইফালে আছে ছাগলী মাংস ন, ৱাও কেনেকুৱা ধুনীয়া মজা গোন্ধ ওলাই আছে, আৰু কালাৰটো চাওক মটন কাৰী কেনেকুৱা মজা লাগিছে। তো দেখিবলৈ পাইছে ছাগলী মাংস ইয়াৰে কেনেকুৱা ধুনীয়া লাগিছে একদম আলুৰ লগত, আৰু দেখাতে ভাল লাগি আছে। এইফালে আছে ইয়াৰে ব্ৰইলাৰ কাৰী, লোকেল চিকেনো পাব, ব্ৰইলাৰো পাই যাব দেখিবলৈ পাইছে, সেইটো দেখাত ভাল লাগিছে যিসকলে খাব বিচাৰে। আৰু বেলেগ দেখাই আছোঁ আপোনালোকক, আৰু এইফালে হ'ল ইয়াৰে মেইন গাহৰি মাংস, সদায় বেলেগ বেলেগ ৰেচিপি বনাই তিলৰ লগত বনাইছে আজি, সদায় বেলেগ বেলেগ ষ্টাইলত আপোনালোকে পাই যাব, ভেৰাইটি পাই যাব, কেনেকুৱা ধুনীয়া লাগিছে দেখাতে কেনেকুৱা ধুনীয়া লাগিছে। তো গাইছ দেখিবলৈ পাইছে ৱাও। আৰু এইফালে আছে ইয়াৰে সৰিয়হ দিয়া মাছ ন, সৰিয়হ দি মাছ বনাইছে, সৰিয়হ আৰু বেঙেনাৰে মাছ দেখিবলৈ পাইছে, অলপ দাঙি দিয়কচোন এপিচ ভালকৈ দেখাই দিয়ক। অহ গাইছ দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া। তো গাইছ দেখিবলৈ পাইছে গোটেইখিনি খানা সন্মুখত লাগি গৈছে, গোটেইখিনি মাছ মাংস বা ভেজ থালি, এইখন দেখিবলৈ পাইছে মাজৰখন ভেজ থালি কেনেকুৱা ধুনীয়া লাগিছে, বহুত ভেৰাইটিৰ বস্তু আছে, আৰু এইখনৰ দাম মাত্ৰ 70 টকা, 70 টকাত আপোনালোকে এইখন থালি পাই যাব। তো ইয়াতে প্ৰথমতে দেখা দিছোঁ ভাত, লগতে এইটো আলু ভাজি আছে, লগতে এইটো টেঙা বৰ আছে, এইটো মোৰ বিৰাট বস্তু ভাল লাগিল, মানে এই দৃশ্যটো দেখা পাই পেলাই গৰম যিহেতু বহুত বেছি, তো বৰ টেঙা আপোনালোকে গম পাইছে, দাইল আছে, এইফালে চব্জি এটা আছে, এইফালে মচুন্দৰী আৰু জলকীয়া মানে চাটনি এটা আছে, নেমু চালাড, লগতে আলু পিটিকা, আৰু এইফালে খাৰ আছে, আৰু এইফালে বটা আছে, মানে ভেজ থালিত যি যি থাকিব লাগে গোটেইখিনি বস্তুৱে ইয়াতে আছে, আপোনালোকে দেখিবলৈ পাই আছে। তো এইখন আপোনালোকে 70 টকাত পাই যাব, বাকী আপোনালোকক মাছ মাংসখিনি দেখাই আছোঁ। তো ইয়াতে এইটো আপোনালোকে পাই যাব সৰু মাছ ফ্ৰাই দেখিবলৈ পাইছে, যিসকলে খাই ভাল পায়, মোৰ বিৰাট ফেভৰেট, দাইলৰ লগত স্পেচিয়েলি আপোনালোকেও খাই ভাল পায়, পিঁয়াজৰ লগত ধুনীয়াকৈ ফ্ৰাই কৰিছে দেখিবলৈ পাইছে। আৰু এইফালে আছে ভাঙোন মাছ সৰিয়হ আৰু বেঙেনাৰ লগত, তো দেখিবলৈ পাইছে ভাঙোন মাছ ধুনীয়া ডাঙৰ চাইজৰ পিচ এটা আছে, আৰু এইফালে আছে ৰৌ মাছ, একেই মানে কাৰীটো একেই হয়, মাছটো বেলেগ বেলেগ, ভাঙোন মাছ আৰু ৰৌ মাছ। এইফালে আছে ইয়াৰে লোকেল চিকেন কাৰী, যদি আপোনালোকে লোকেল চিকেন কাৰী খাব বিচাৰে আপোনালোকে ইয়াতে পাই যাব। আৰু এইফালে দেখিবলৈ পাইছে এইটো হ'ল ব্ৰইলাৰ কাৰী, লোকেল চিকেন ব্ৰইলাৰ দুটা পাই যাব। এইফালে ইয়াৰে আজি গাহৰি মাংস বনাইছে তিলৰ লগত, তো দেখিবলৈ পাইছে সদায় বেলেগ বেলেগ ষ্টাইলত বনায়, আজি তিলৰ লগত বনাইছে, ভাল লাগিছে। আৰু এইফালে মোৰ ফেভৰেট ছাগলী মাংস, দেখাতে কেনেকুৱা ধুনীয়া লাগিছে নহয় জানো, তো এইখিনি খাব লাগিব। আৰু মই এইখিনিতে জনাই দিওঁ আপোনালোকক, ইয়াতে থালি হিচাপত পাই যাব, যেনে পৰ্ক থালি আপোনালোকে পাই যাব মাত্ৰ 110 টকাত, এইখন দেখাই দিয়া, তো এইখন থালিৰ প্ৰাইচ এইখিনি চেক কৰি লওক, মটন থালি, লোকেল চিকেন থালি, পৰ্ক থালি, ৰৌ মাছ থালি দুদিন দেখাবলৈ পাইছে। তো মই আপোনালোকক প্ৰাইচটো মেনশ্যন কৰি আছোঁ, লাষ্টত আৰু এবাৰ ভালকৈ দেখাই আছোঁ। তো গাইছ এতিয়া ব'লক একদম ট্ৰাই কৰিব লাগে, প্ৰথমতে বাকীকেইটা চাইড কৰি লওঁ। তো থালিখনটো ভেজ থালিখনটো ভাল লাগিছে, আপোনালোকে ৰেট কৰিব, ভেজ থালিখন 70 টকা হিচাপে আপোনালোকৰ কেনেকুৱা লাগিছে, মোৰতো বৰ ভাল লাগিছে। তো ভাত আছে, মই প্ৰথমতে টেঙা দি খাম গাইছ, মানে এইটো মোৰ কি মানে আজি বহুত দিনৰ মূৰত পাইছোঁ, দেখিবলৈ পাইছে বৰ টেঙা আপোনালোকে ইয়াতে পাই যাব। প্ৰথমতে টেঙাৰ লগত ভাতটো খাব লাগে, তো গাইছ এনেকুৱা গৰম দিনত এনেকুৱা টেঙা বৰ, আমাৰ ফালে বৰ টেঙা বুলিও কয়, তো কেনেকুৱা পায় আপোনালোকে কমেণ্ট কৰি জনাই দিব, বিৰাটেই বেছি
মানে টেস্টি আছিলে, পুরো টেঙা ভাবটো বিৰাতে ভাল লাগি গৈছিলে। তো ভালটো লাগে আৰু কিনো কম, তো দেখিবলৈ পাইছে এইটো পি খোৱা মানে যিটো জোলটো আছে পি খোৱা মজাই বেলেগ। গৰম দিনততো এইটো ফেভৰেট বস্তু, একদম কি ক'বই নালাগে। আপোনালোকৰ কাৰ কাৰ খাব মন গৈছে কমেণ্ট কৰি জনাই দিব। তাৰপিছত আলু পিটিকা খালোঁ, লগতে বিভিন্ন ধৰণৰ বস্তু আছে যিখিনি ফেষ্টিভেল আছে। আলু ভাজি আছিলে, নৰসিংহ পাতৰ লগত আলু ভাজি আছিলে, আপোনালোকে দেখিবলৈ পাই আছে। ফেষ্টিভেলখন ভালেই লাগিছে 70 টকাত। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাই দিব, যদি ইয়াতে খাই পাইছে কমেণ্ট কৰি জনাই দিব। মইতো ঠিকেই পাইছোঁ। মই আৰু তাৰপিছত খালোঁ খাৰ, যিহেতু খাৰ খাব লাগে, ইমান বাহিৰা বস্তু খাই থকা হৈ থাকে। আৰু খাৰটো টেষ্টি আছিলে, ভালেই লাগিছিলে। আৰু বাকী খানাখিনিতো ঠিকেই আছে। আৰু এইফালে বটা এটা আছে দেখিবলৈ পাইছে, তো এইটো খালোঁ। ভেজ থালি মোৰ কমপ্লিট হৈ গ'ল। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাই দিব ভেজ থালিখন। এইফালে চব্জিটো আছে, এইটোকো খাই দিওঁ ধুনীয়াকৈ মিক্স, ৰঙালাও, আলু, বান্ধাকবি, এনেকুৱা চব্জি এটা। তো ভাল লাগিছে, ন' ডাউট। বাট এটা কথা ক'ম, গোটেই ভেজ থালিখনৰ মোৰ আটাইতকৈ ভাল লাগিছে এই টেঙাবৰটো। মানে কি ক'ম আৰু, মজা লাগিছে। আপোনালোকে দেখিবলৈ পাইছে মোৰ এক্সপ্ৰেশ্যন বিৰাটে বেছি ভাল লাগিছিল। আৰু তাৰপিছত মই নন ভেজৰ ফালে গৈছোঁ। সৰু মাছ, পিঁয়াজ, জলকীয়া সেনেকৈ ফ্ৰাই কৰা, ভাল লাগে, পুৰা মৰমৰীয়া হৈছে। কোনে কোনে এনেকুৱা মাছ খাই ভাল পায় কমেণ্ট কৰি জনাই দিব। দাইল আৰু এনেকুৱা মাছ হ'লেই হৈ যায় এক প্লেট, পুৰা ভাতকেইটা খাই দিব পাৰি, হয়নে নহয়? বাকী পুৰা মৰমৰীয়া ক্ৰিস্পি সৰু মাছ। আৰু এইবাৰ ট্ৰাই কৰিম মই ইয়াৰে ছাগলী মাংস পিচকেইটা, মিডিয়াম চাইজৰ পিচ। আপোনালোকে দেখিবলৈ পাইছে আলুৰ পিঁয়াজৰ এনেকুৱা গ্ৰেভি। ছাগলী মাংস যিহেতু খাই ভাল পাওঁ, চবতে ট্ৰাই কৰিব মন যায়। আৰু ছাগলী মাংসৰ আলু আৰু গ্ৰেভিৰ লগত ভাতকেইটা সানি খোৱা মজাই বেলেগ, নহয় জানো? তো দেখিবলৈ পাইছে ধুনীয়াকৈ সিজি গৈছে, বেছি প্ৰেছাৰ দিব লগা হোৱাই নাই, ধুনীয়াকৈ হাড্ডিৰ পৰা ওলাই আহিছে, একদম ললিপপ ষ্টাইলত, একদম হাড্ডিৰ পৰা পৃথক। বিৰাটেই টেষ্টি আছিলে, ধুনীয়া ধুনীয়া চাইজৰ পিচ, একদম মজাকৈ সিজি গৈছে, মচলা পাতিৰো ধুনীয়াকৈ আছে, ভাল লাগিছে। আপোনালোকে ট্ৰাই কৰিব পাৰে। ছাগলী মাংসৰ দাম বেছি নহয়, 130 ৰুপিজত আপোনালোকে ছাগলী মাংস থালি পাই যাব। আৰু দেখিবলৈ পাইছে ধুনীয়া গ্ৰেভি, আপোনালোকে নিশ্চয় ট্ৰাই কৰিব। তাৰপিছত লোকেল চিকেন যিসকলে খাব বিচাৰে, ধুনীয়া লোকেল চিকেনৰ কাৰীও আছে, মানে সৰু সৰু চাইজৰ এনেকুৱা পিচ দেখিবলৈ পাই আছে আপোনালোকে। তো চিম্পল ষ্টাইলত বনাইছে, লোকেল চিকেন জালুক তালুক দি পেলাই, অকণমান মচলা পাতি দি পেলাই আপোনালোকে ট্ৰাই কৰিব পাৰে। মইতো আগতেও ট্ৰাই কৰিছিলোঁ বাৰু, আৰু এইবাৰো ট্ৰাই কৰিলোঁ, ভাল লাগিছে, ন' ডাউট। কিন্তু ছাগলী মাংসটো বেটাৰ আছিলে আৰু, মই ছাগলী মাংস যিহেতু খাই ভাল পাওঁ। বাকী যিসকলে ছাগলী মাংস খাই ভাল নাপায়, যদি লোকেল মানে লোকেল চিকেন খাব বিচাৰে আপোনালোকে খাব পাৰে, মইতো ঠিক ঠাক পালোঁ। দেখিবলৈ পাইছে ধুনীয়া প্লেট। আৰু এতিয়া গাহৰি খাব লাগে, তাৰ আগত ভাত অকণমান লৈ লৈছোঁ। দেখিবলৈ পাইছে তিল দিয়া গাহৰি। মই আগতে যিহেতু জনাইছোঁৱে, সদায় বেলেগ বেলেগ ষ্টাইলৰ পৰ্ক পোৱা যায়, যেনে বেম্বো চিটৰ লগত পাব বা বেলেগ বেলেগ ধৰণে। আজি তিল দি বনাইছে আৰু এনেকুৱা পিচকেইটা খাইতো বিৰাটেই বেছি ভাল লাগে। বাকী মাংস একফালে আৰু এই মাংসটো, মানে গাহৰি মাংস একফালে, সঁচাকৈ গৈছোঁ, সঁচাকৈ কিবা এটা ভাল লাগে। যিসকলে গাহৰি মাংস খাই ভাল পায় গম পাই গৈছে। তো বিৰাট মজা লাগিছিলে, তিলৰ ধুনীয়া গ্ৰেভি, তিল দিয়া গাহৰি। আপোনালোকে গাহৰি মাংসৰ কোনটো ৰেচিপি আটাইতকৈ খাই ভাল পায়, বাকী আপোনালোকে ট্ৰাই কৰিব। সকলো ধৰণৰ খানাই পায় মই জনাইছোঁৱে, যিহেতু আপোনালোকক সকলো ধৰণৰ মাছ মাংস ইয়াতে পোৱা যায়। গাহৰি মাংসটো যদি খাই ভাল পায় গাহৰি মাংস ট্ৰাই কৰিব। আৰু তাৰপিছত মই দেখাই দিছোঁ মানুহৰ ফিৰ। আৰু এইবাৰ মই ট্ৰাই কৰিম ইয়াৰে মাছ, সৰিয়হ আৰু বেঙেনাৰে বনোৱা। তো দেখিবলৈ পাইছে ডাঙৰ মাছো আছে বা এনেকুৱা গোটা মাছো আছে। তো মই ডাঙৰ মানে ডাঙৰ মাছৰ পিচটোৱে ট্ৰাই কৰিছোঁ, ৰৌ মাছ দেখিবলৈ পাইছে, অকণমান ট্ৰাই কৰোঁ যিহেতু সৰিয়হ আৰু বেঙেনাৰে বনাইছে। যিসকলে মাছ খাই ভাল পায়, মাছ মাংস মাংসতকৈ বেছি মাছ খাই ভাল পায়, তেওঁলোকে আহি পেলাই ইয়াতে ধুনীয়াকৈ মাছো খাব পাৰিব। টেষ্টি আছিলে, বাকী থেংক ইউ ছ' মাছ।